राइजे ठिरांग करिसे जे कांग्रेसर नेतृत्व महाजोट सरकार हबो एक एक कांग्रेसे पवा कथा आसिल महाजोटे किन्तु जिदी नाय आमार हाग्रामा महिलारे महाजोटत अंशग्रहण करिले गतिके तात आरु बारटा प्लास हबो गतिके सेइ धरणर चिन्ताधारे आजि जेतिया गुटे अहोमत कांग्रेसर फले बतह बोलिसे सकलो फले सौ दिखे आजि कांग्रेस कांग्रेस महाजोट महाजोट आपुनि किमान भोटर व्यवधानत विजय हबो बोली आपुनि निश्चित সেই অংক টংকবিলাক আমি যার সময় আছে তেওঁ কৰিব মোৰ বন্ধুজনৰ এতিয়া বহুত সময় আছে তেওঁটো ইলেকশ্যনতো বোধহয় নুঠে গতিকে তেওঁ অংক আমাৰটো এতিয়া আপোনাৰ দেখিছোঁ যে মানুহে সকলো ৰাজ্য শ্ৰেণীৰ মানুহে আমাৰ লগত আহিছে গতিকে আমি ব্যৱধানতটো বহুত ব্যৱধান হ'ব কিন্তু একেবাৰে সংখ্যা তংখ্যাবিলাক আজি যাৰ সময় আছে তেওঁলোকে কৰিব পাৰিব সেইবিলাক সংখ্যা তেওঁলোকে ক'ব যিহেতু বিজেপি পাৰ্টিৰ অনিল শইকীয়া সামগ্ৰীৰূপে উঠিছে আপোনাৰ ইয়াত কিবা প্ৰভাৱ পেলাব নেকি মানে মই এইটোকে বিচাৰিছিলোঁ যে সামগ্ৰীয়ে প্ৰফুল্ল কুমাৰ মহন্তক তেওঁলোকৰ জোঁটে প্ৰক্ষেপ কৰিছিল যিয়ে নহওক এজন ভাল কেণ্ডিডেট দিলে ভাল লাগিলহেঁতেন কিন্তু যিজনক দিলে মই শুনিছোঁ ৰূপৈ সমষ্টিৰ গটঙাৰ পৰা তেওঁ পঞ্চায়তত উঠিছিল আৰু সেই পঞ্চায়তত সভাপতি হিচাপে 200 ভোট পাইছিল গতিকে মোৰ বিৰুদ্ধে এজন প্ৰাৰ্থী ভাল নাপালে সেই কথাটোত অলপ দুখ লাগে যদিও গণতান্ত্ৰিক প্ৰক্ৰিয়াটো আমি তেওঁক অলপ যুঁজিবই লাগিব আজি আকৌ শুনিলোঁ যোৱা পৰহি মই শুনিলোঁ সাংবাদিক বন্ধুসকলৰ পৰাও বহুতৰ পৰা শুনিছোঁ যে মই আজি 20 বছৰ কাল সেই সমষ্টিক প্ৰতিনিধিত্ব কৰোঁ কিন্তু এটা ঠাইত য'ত তেওঁ প্ৰচাৰ চলাই আছে মই কিন্তু আজি যোৱা নাই মই ভয় খাই গ'লোঁ মই খবৰ পালোঁ যে সেই তেওঁ প্ৰচাৰ চলাইছে মই ভাবিলোঁ যে সেইখিনিতটো মই প্ৰচাৰ চলোৱাই নাই আজিলৈকে পিছত গৈ পালোঁ যে সেইখিনি ৰূপৈ সমষ্টিৰ অন্তৰ্গত প্ৰথমে তেখেতক কৈছোঁ যে প্ৰথমে চাৰিসীমাটো অলপ চাই লওক চাৰিসীমা চাই লৈ পেলাইহে ৰূপহী মানুহটো সামগ্ৰীত ভোট দিয়া নোৱাৰে গতিকে তেওঁ এতিয়া ৰূপহীক লৈহে ব্যস্ত যেন লাগিছে মোৰ বয়সটো চাই পেলাই চতুৰ্থ কৈছে নেকি মই পঞ্চমবাৰ এইবাৰ পঞ্চমবাৰ হৈছে মই ধন্যবাদ জনাইছোঁ নগাঁওবাসী ৰাইজক বিশেষকৈ মোৰ অতি শ্ৰদ্ধাৰ সামগ্ৰীবাসী ৰাইজক তেখেতসকলৰ অশুদ্ধ মৰম অশুদ্ধ আশীৰ্বাদ লৈ এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় চাৰিবাৰকৈ মোক তেওঁলোকে তেওঁলোকৰ প্ৰতিনিধি নিৰ্বাচিত কৰিছিল আৰু মই সামগ্ৰীত কোনো দলীয় ৰাজনীতিলৈ মই কেতিয়াও ব্যস্ত নাই সমগ্ৰ সামগ্ৰীবাসী ৰাইজ মোৰ আপোন মই তেওঁলোকৰ পৰিয়ালৰ লোক আৰু গোটেই সামগ্ৰীখন আমাৰ পৰিয়াল আৰু সেই চিন্তাধাৰাৰে আগবঢ়াৰ কাৰণেই আপোনালোকে দেখিছে বহু চেষ্টা কৰিও এজিপি বিজেপিয়ে যেতিয়া গোটেই অসমত এজিপি বিজেপি সন্ধি হোৱা নাছিলে আপোনাৰ এলায়েন্স হোৱা নাছিলে সেই সময়ত সামগ্ৰীত দুবাৰকৈ মুখ্যমন্ত্ৰী থকা 10 বছৰ মুখ্যমন্ত্ৰী থকা প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ নিচিনা এজন বলিষ্ঠ নেতাক প্ৰক্ষেপ কৰিছিল কিন্তু সামগ্ৰী ৰাইজে মোক মৰম কৰিলে সকলো জাতি জনগোষ্ঠীৰ মানুহে মোক মৰম কৰিলে মোক আশীৰ্বাদ দিলে তাৰ ফলশ্ৰুতিত 20,000 ভোটৰ ব্যৱধানত মই পুনৰ বিজয়ী হ'লোঁ এইবাৰো মই তেওঁলোকৰ আশীৰ্বাদ তেওঁলোকৰ মৰম তেওঁলোকৰ ভালপোৱা হৃদয় কৰি মই নমিনেশ্যন দিবলৈ মনোনয়ন পত্ৰ দিবলৈ গৈ আছোঁ আৰু সেইকাৰণে মই সামগ্ৰীৰ পৰা যোৱা পৰহি মই আশীৰ্বাদ লৈ আহিছোঁ এইবাৰ এক নতুন নিয়ম কৰিছে যে আমি তাৰ পৰা গাড়ীৰে আমি শোভাযাত্ৰা কৰি আহিব নোৱাৰোঁ আৰু সেইকাৰণে আমি আজি ঐতিহ্যমণ্ডিত নগাঁৱৰ ৰাজীৱ ভৱনৰ পৰা আমি পদব্ৰজে আমি যাবলৈ ওলাইছোঁ আৰু সকলো নিয়ম মানি আজি আমি ইয়াত নমিনেশ্যন দিবলৈ গৈছোঁ আজি নমিনেশ্যনত আমাৰ নগাঁৱৰ আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ অন্তৰ্গত 5টা সমষ্টিৰ আমি নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিম 5টা সমষ্টিত এটাত আমাৰ মহাজোঁটৰ এজন প্ৰাৰ্থীয়ে কৰিব আৰু 4টা সমষ্টিত বিশেষকৈ ভট্টদ্ৰৱা চামগুৰি ৰূপহীত আমাৰ কংগ্ৰেছ প্ৰাৰ্থীয়ে আজি নগাঁৱত মনোনয়ন দিব আৰু ঠিক একেদৰে কলিয়াবৰত প্ৰশান্ত শইকীয়া প্ৰফেচাৰে আমাৰ মনোনয়ন দিব কলিয়াবৰ মহকুমাত তেখেতে মনোনয়ন পত্ৰত আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া সংসদ তেওঁ উপস্থিত থাকিব আমাৰ আজি ইয়াত আপোনালোকে দেখিছে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সম্পাদক শাকিল আহমেদ ডাঙৰীয়া আহিছে ৰিপুণ বৰা ডাঙৰীয়া হেলিকপ্টাৰৰ অনুমতিৰ কাৰণে ৰখি আছে তেওঁ আহি আছে সংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াও ইয়ালৈ আহি আছে আৰু আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াও ইয়ালৈ পদাৰ্পণ অনুমতি কৰিব আজি আমি ইয়াত নমিনেশ্যন দিম মই ৰকিবুল হুছেইনে আৰু বিধায়ক আমাৰ বৰ্তমানৰ ৰূপৈ সমষ্টিৰ পৰা নুৰহুদা ডাঙৰীয়াই আৰু শিৱামণি বৰা যিগৰাকী আমাৰ মহিলাক ইয়াত প্ৰক্ষেপ কৰা হৈছে তেওঁৰ এটা কংগ্ৰেছ পৰিয়ালৰ বোৱাৰী কংগ্ৰেছ পৰিয়ালৰ জীয়ৰী
তেওঁৰ দেউতাক আমাৰ এজন শ্রদ্ধেয় কংগ্ৰেছৰ নেতা আছিল, বিধায়ক আছিল। বহু বেয়া সময়ত কংগ্ৰেছৰ যেতিয়া এটা কংগ্ৰেছ কৰিবলৈ বহুতে অনিহা কৰিছিল, সেই সময়ত তেওঁৰ পিতৃয়ে কংগ্ৰেছ কৰি কংগ্ৰেছৰ পতাকা তেওঁ লৈ নগাঁও জিলা কংগ্ৰেছটো শক্তিশালী কৰিছিল। ঠিক একেদৰে তেখেতৰ শহুৰ খ্যাতনামা আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাপ বৰবৰা, তেখেতৰ বোৱাৰী। গতিকে এইসকলে আমি সকলোৰে আশীৰ্বাদ লৈ, সকলো জাতি জনগোষ্ঠীৰ আশীৰ্বাদ লৈ আমি আজি জ্যেষ্ঠসকলৰ আশীৰ্বাদ লৈ, সৰুসকলৰ মৰম লৈ আজি আমি মনোনয়ন পত্ৰ দিবলৈ আজি গৈ আছোঁ। মনোনয়ন পত্ৰ দিবলৈ আজিকালি কোভিড প্ৰটকলৰ কাৰণে যিখিনি নিয়ম আছে, সেই নিয়মখিনি আমি মানি চলাৰ কাৰণে সকলোকে কৈছোঁ, আৰু সেইকাৰণে আমি বেছি লোক ইয়াত সমাগম হ'বলৈ মনা কৰিছোঁ। যদিও অজস্ৰ লোক আজি ইয়ালৈ আহিছে, যিসকলে আহিছে সেইসকলক আমি ধন্যবাদ জনাইছোঁ, আমি কৃতজ্ঞতা জনাইছোঁ। আৰু আমি অনুৰোধ কৰিছোঁ যে আমি যেতিয়া ভিতৰলৈ সোমাম, তাত যাতে তিনিজনৰ ওপৰ মানুহ নোসোমাই সম্পূৰ্ণৰূপে কোভিড প্ৰটকলৰ যাতে মানি চলে, তাৰ কাৰণে আমি সকলোকে অনুৰোধ জনাইছোঁ। আপোনালোকৰো, বিশেষকৈ সাংবাদিক বন্ধুসকলৰ যি মৰম, যি আশীৰ্বাদ আমি পাইছোঁ, সেইটো আমি ক'ব লাগিব। কাৰণ এই বিজেপিয়ে সাংবাদিকসকলকো অপমান কৰিবলৈ এৰা নাই। আমাক যেনেকৈ আপোনালোকে বিভিন্ন ধৰণৰ কোৱেশ্যন কৰে, কৰিব পাৰে, আমি কোৱেশ্যনবিলাকৰ উত্তৰ দিওঁ। কিন্তু বিজেপি মন্ত্ৰীয়ে দেখিছিল যে কোনোবাই তেওঁলোকৰ মনে নিমিলা প্ৰশ্ন কৰাৰ লগে লগে, তুমি কোন চেনেলৰ, তোমাৰ মালিক কোন, মই এতিয়াই ফোন কৰিম, এনেধৰণৰ দাবী ধমকি দিয়াৰো আমাৰ পৰিলক্ষিত হৈছে। আজি জনজাতিৰ লোকসকলৰ শিক্ষক এজনক যিদৰে গুৱাহাটীত মাতি নি অপমান কৰিছে, এই কথাবিলাক আজি আমাৰ অসমীয়া কালচাৰ সংস্কৃতিৰ আজি বিৰোধী। জনজাতিৰ লোকসকলৰো আপোনালোকে দেখিলে যে হাগ্ৰামা মহিলাৰীক যেনেদৰে অপমান কৰিলে, আমাৰ আজি চুম ৰংহান, তেওঁলোকৰ কাৰ্বি আংলঙৰ এজন যথেষ্ট নেতা মন্ত্ৰী হৈ আছে, সেই মন্ত্ৰী হৈ থকা অৱস্থাতো তেওঁক আজি অপমানবোধ কৰিলে আৰু কংগ্ৰেছত আহি অংশগ্ৰহণ কৰিলে। ছয় জনগোষ্ঠীক তেওঁলোকে প্ৰতাৰণা কৰিলে, শেষলৈকে কৈ থাকিলে মন্ত্ৰী গোট আছে, মন্ত্ৰী গোটৰ সভা হ'ব, আমি জনজাতি কৰিম। আজি সেই লোকসকলো ক্ষোভত জ্বলি পকি উঠিছে। মই উজনিলৈ গৈছিলোঁ, আজি আমাৰ তাত চুতীয়া মানুহখিনিয়ে বহুদিন ৰখিলে, শেষৰ দিনলৈকে ৰখিছে, অধিসূচনালৈকে ৰখিছে, তাৰপিছতো প্ৰতাৰণা কৰিলে। কোচ ৰাজবংশীসকলকে কথাই কওক, মৰাণ মটক আহোম লোকসকলক, এই লোকসকলকে আদি কৰি বিভিন্ন যিসকল জনগোষ্ঠীক অপমান কৰিলে, সেই লোকসকলো ক্ষোভত জ্বলি পকি আছে। চাহ জনজাতিসকলক তেওঁলোকে প্ৰতাৰণা কৰিলে, চাহ জনজাতিসকলক 351 টকা দৈনিক মজুৰি দিম বুলি ক'লে আৰু এতিয়া নিদিলে, আৰু তাৰ ফলশ্ৰুতিত এতিয়া আমাৰ ৰাহুল গান্ধী ডাঙৰীয়ে ঠিক কৰিছে যে আমাৰ মহাজোঁটৰ চৰকাৰ হোৱাৰ 30 দিনৰ ভিতৰতে আমি 365 টকা দৈনিক মজুৰি দিয়াৰ কথা আমাৰ ঘোষণা কৰিছে। আৰু আপোনালোকে দেখিছে যে টি গাৰ্ডেনসকলৰ, আমি জনজাতিসকলৰ যিটো প্ৰক্ৰিয়া, সেইটো তেওঁলোকে কৰিম কৰিমকৈ নকৰিলে 100 এবুৰি সমস্যাই আজি আমাৰ টি গাৰ্ডেনৰ লোকসকলক আগুৰি ধৰিছে। সেই সন্দৰ্ভত মই কওঁ যে আজি যিটো প্ৰকাশ পাইছে, সেই প্ৰকাশ পোৱা এক্সিট পুলটো সঁচা মিছা সেইটো ৰাইজে বুজি পাইছে। কিন্তু মই তথাপিও ক'ম যে 126টা সমষ্টিৰ যদি এক্সিট পুল কৰিছে, নিশ্চয়কৈ 6 মাহৰ আগৰ পৰা লাগিছে। 6 মাহৰ আগত কেন্দ্ৰত বিজেপি চৰকাৰ, ৰাজ্যত বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ, গতিকে 67-57 মানে আমাৰ চৰকাৰ কৰিব লাগে 64, এতিয়ালৈকে মিত্ৰজোঁটক দিছে 57, তাৰমানে 7টা ছিট আৰু লাগে। এই 7টা ছিট ময়ে কৈ দিব পাৰিম আপোনাৰ ক'ত তেনেকৈ আৰু 20টা 30টা ছিট জিকিব। গতিকে এতিয়া চৰকাৰখনৰ আশাত, চৰকাৰখনত বহুত স্বাৰ্থত মানুহ পণবন্দী হৈ থাকে। যে ছয় জনগোষ্ঠীৰ লোকসকলে ভাবি আছিল ঝেক দিনালৈকে যে আমি আমাৰ ছয় জনগোষ্ঠী আমাৰ জনজাতি পাব, কাৰণ বিজেপিয়েতো নিদিওঁ বুলি কোৱা নাই, কৈছে আমাৰ মন্ত্ৰী গোট হৈছে, মন্ত্ৰী গোটৰ মিটিং হৈছে, মন্ত্ৰী গোটৰ মিটিঙৰ প্ৰস্তাৱ আমি পঠিয়াম কেন্দ্ৰলৈ। গতিকে শেষ দিনালৈকে ছয় জনগোষ্ঠীৰ লোকসকলে আশাত থাকিলে, পিছততো তেওঁলোকক প্ৰতাৰণা কৰিলে। টি গাৰ্ডেনৰ মানুহখিনিক সেইদিনালৈকে কৈ থাকিলে 351 টকা দৈনিক মজুৰি দিম, সেইদিনালৈকে আশা কৰিলে। সেইখিনি এক্সিট পুল আপোনালোকে নিশ্চয়কৈ তেওঁলোকৰ পক্ষত গৈছিল বিজেপিৰ। আজি ৰাতাৰাতি যেতিয়া তেওঁলোকে নিদিলে আৰু ৰাহুল গান্ধী ডাঙৰীয়া আহি পেলাই যেতিয়া টি গাৰ্ডেনৰ লোকক ক'লে যে 351 টকা আপোনালোকক দিম বুলি কৈ নিদিলে, আমাৰ চৰকাৰ অহাৰ 30 দিনৰ ভিতৰতে আমি এইটো এটা অৰ্থনৈতিকভাৱে পৰিকল্পনা কৰি আমি 365 টকা দিম। সেই কথাখিনি তেতিয়া টি গাৰ্ডেনৰ মানুহখিনি ৰাজপথলৈ ওলাই আহিছে, বিজেপিৰ বিৰুদ্ধে হুঁচাৰ হৈছে আৰু কংগ্ৰেছৰ পক্ষে গৈছে। ঠিক একেদৰে আপোনালোকে যদি জনজাতিৰ লোকসকলক চাই, বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ প্ৰাৰ্থিত্বৰ পৰাও বঞ্চিত কৰিছে। আজি আপোনালোকৰ চুতীয়া জনগোষ্ঠীৰ এজন নেতা আমাৰ গোলাঘাটৰ, তেওঁক আপোনাৰ বঞ্চিত কৰিলে। আজি আপোনাৰ তেওঁক বঞ্চিত কৰাৰ কাৰণে গোটেই অসমৰ এই গোষ্ঠীৰ লোকসকলে আজি বেয়া পাইছে, যোৱাবাৰ আমাকো বেয়া পাইছিল এইবিলাক কাৰণত। আজি তেওঁলোকৰ সেই য'ত টি গাৰ্ডেনৰ
লোক আছে সেই লোকসকলক প্ৰতাৰণা কৰাৰ কাৰণে বেয়া পাইছে, বিভিন্ন জাতি জনগোষ্ঠীক প্ৰতাৰণা কৰাৰ কাৰণে বেয়া পাইছে, বয় বস্তুৰ দামে মানুহক যি জুৰুলা কৰিছে সেইবিলাক কাৰণে এই চৰকাৰখনৰ প্ৰতি মানুহৰ বিশ্বাস নাইকিয়া হৈছে। মানুহে ভাবি আছে যে কিমান সোনকালে পাৰা যায় এই চৰকাৰখন যাওক, আৰু সেইকাৰণেই টঙালী বাণীছে আজি মই পঞ্চমবাৰ আজি মই বিধানসভাৰ মনোনয়ন পত্ৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মই দিলোঁ। কিন্তু কোনোদিনে মই দেখা নাছিলোঁ যে মনোনয়ন পত্ৰ দিয়াৰ দিনাই যি বিজয়ী হোৱাৰ আনন্দ এইবাৰ প্ৰথম মই দেখা পালোঁ। হাজাৰ হাজাৰ মানুহ ওলাই আহিছে আৰু এইবাৰ যেন বিজয়ী হ'লোৱেই তেনেকুৱা দেখা গৈছে। মানে এই এক্সিট পুলটো আজিৰ এক্সিট পুল নেকি? আজিৰ এক্সিট পুল নহয় নহয়, এইটো হ'ল ছমাহৰ আগৰ এক্সিট পুল। মই বুজাব পৰা নাই আপোনালোক, ছমাহৰ আগত হয়তো সেইটো আমাৰ অৱস্থা থাকিব পাৰে, কিন্তু আজিৰ তাৰিখত আপোনালোকে যদি কৰে তেতিয়া 100+101 কংগ্ৰেছৰ আৰু মহাজোঁটৰ দেখাব। সেইটোতে 101+ যেতিয়া হাগ্ৰামা মহিলাৰী অহা নাছিল, এতিয়াতো হাগ্ৰামা মহিলাৰো আমাৰ জোঁটত আহিলে, গতিকে আৰু বাঢ়িব। গতিকে এই এক্সিট পুল একেবাৰে আপোনাৰ কোনো বিশ্বাস ৰাইজেও কৰা নাই, কোনো নকৰে। ৰাইজে দেখি আছে এটা সমষ্টিৰ নাম কওক কোনটো জিকিব। এই ডিব্ৰুগড়ত তেওঁলোকৰ অৱস্থা বেয়া, তিনিচুকীয়াত তেওঁলোকৰ অৱস্থা বেয়া, শিৱসাগৰততো শূন্যই পাব তেওঁলোকে, যোৰহাটত নাইকিয়াই হৈ গ'ল, গোলাঘাটত আপোনাৰ চাওক আজি অহা যোৱাকালি আমাক কিমান উল্লাসেৰে মাতি লৈ গৈছে। নগাঁৱৰ অৱস্থাটো দেখিছেই, তথৈ অৱস্থাই বেয়া। কোনখিনি জিলাত তেওঁলোকে আপোনালোকে চাওক মিচিং জনগোষ্ঠীক ঠগালে, সেইকাৰণে গণশক্তিৰ মানুহ আমাৰ লগত আহিছে। আজি লখিমপুৰত আজি কংগ্ৰেছৰ ভাল, আজি বিভিন্ন ঠাইত, আজি লোৱাৰ আছামতো কথাই ক'ব নালাগে, বৰাকবেলিত আপোনালোকে চাওক মানুহৰ মনবিলাক বেয়া বিজেপিৰ প্ৰতি, গতিকে কোনখিনি ঠাইত পাব? গতিকে আপোনালোকে চাওক, ভাবিব নোৱাৰাকৈ বিজেপিক বেয়া পাইছে, ভাবিব নোৱাৰাকৈ আপোনাৰ এইবাৰ ছিট তেওঁলোকৰ কমিব। মই কৈছোঁ চাওক, এ জি পি দলটো নীতি আদৰ্শৰ লগত আমাৰ মিল নাথাকিব পাৰে, কিন্তু এ জি পি বিজেপিৰ এটা এ জি পিৰ তৃণমূল পৰ্যায়ত কিছু মানুহ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ আছে। 15টা বছৰ আমাৰ চৰকাৰ থাকিলে এ জি পিৰ কিন্তু গাঁৱত পতাকাখন ধৰি থকা বহু মানুহ আছিলে। এ জি পিৰ তৃণমূল পৰ্যায়ত ক'ৰবাত নহয় ক'ৰবাত সংগঠন আছিলে। তাৰ মূল কাৰণ আছিল কিন্তু মই বেয়া পালোঁ প্ৰফুল্ল কুমাৰ মহন্ত। প্ৰফুল্ল মহন্ত ডাঙৰীয়াই চুক্তিত স্বাক্ষৰ কৰিছিল, অসম আন্দোলনৰ নেতৃত্ব লৈছিল। হাততৰো স্বীকাৰ কৰিব লাগিব যে তেখেতে এটা গোটেই অসমত চিনাকি আছে, ভাৰতবৰ্ষক তেওঁৰ চিনাকি। আজিৰ এ জি পি দলটো এ জি পি হৈ থকা নাই, এইটো বিজেপিৰ লগত বিলীন হৈ গৈছে। মাত্ৰ 3 জন মানুহে নিজে মন্ত্ৰিত্বত থাকিবৰ কাৰণে গোটেই এ জি পিৰ নীতি আদৰ্শ জলাঞ্জলি দিলে। প্ৰথমে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টখন আনাৰ ক্ষেত্ৰত তেওঁলোকে ৰিজাইন দিলে, ৰিজাইন দি পিছত আকৌ মন্ত্ৰিত্ব ল'লে আৰু ক'লে যে যেতিয়াই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টখন বিলত পৰিণত হ'ব, এক বিলৰ পৰা এক্টত পৰিণত হ'ব, আমি ৰিজাইন দিম। আজিতো এক্টত পৰিণত হ'ল, তাৰমানে 3 জন ব্যক্তি এ জি পিয়ে বিজেপিৰ কথাত এ জি পিটো নাইকিয়া কৰি দিয়াৰ কাৰণে ষড়যন্ত্ৰ কৰিছে। তাৰে এইটো আগজাননি হৈছে, যিবিলাক নিষ্ঠাবান এ জি পি কৰ্মী মনবিলাক বেয়া হৈছে আৰু এ জি পিটো শেষ হৈ যোৱাৰ উপক্ৰম হৈছে। আৰু এই 3জনো বিজেপিত গৈ চামিল হ'ব, আপোনালোকে অদূৰ ভৱিষ্যতে আপোনালোকে চাই থাকক। সেইকাৰণে প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াক এনেদৰে যিয়ে নহওক আপোনাৰ প্ৰফুল্ল মহন্ত ডাঙৰীয়াই আমাৰ লগত নীতিৰ মূৰ বিৰুদ্ধেও তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল, কিন্তু এ জি পি দলটোক অন্ততঃ জীয়াই ৰাখিছিল। এ জি তেওঁ এটা মুখখন চিনাকি, ভাৰতবৰ্ষত চিনাকি। আজি তেখেতক এনেদৰে কৰাটো এইটো এটা বিজেপিৰ কেৰেক্টাৰ। আজি হাগ্ৰামা মহিলাৰীক তেনেকৈ কৰিলে, বড়ো জনগোষ্ঠীক তেনেকৈ ঠগালে, আজি তেওঁলোকক হ'ল যে তেওঁলোকৰ কাৰো প্ৰতি আন্তৰিকতা নাই, কোনো জাতি জনগোষ্ঠীৰ প্ৰতি তেওঁলোকৰ মৰম নাই। আজি অসমৰ জাতি মাতৃ ভেটি বুলি কৈছে আৰু প্ৰাৰ্থিত্ব দিবৰ কাৰণে দিল্লীত গোটেইখিনি বুন্দাপৰ দিছে। আজি এ জি পি আঞ্চলিক দল বুলি কয়, লোকৰ চোতালে লোকৰ ঘাঁহনিত বহি আছেগৈ। আমাৰ কংগ্ৰেছৰ নেতৃত্বক ধন্যবাদ দিম যে কংগ্ৰেছৰ প্ৰাৰ্থী এইবাৰ দিল্লীক গুৱাহাটীলৈ লৈ আনিছে। আজি দিল্লীৰ নেতাসকলে গুৱাহাটীত উৰেটো ৰাতি বাছনিখন কামত ব্যস্ত আছে। গতিকে আমিহে আঞ্চলিকতাবাদী চিন্তাৰে আমি এটা ৰাষ্ট্ৰীয় দল। তেখেতো নিৰ্বাচনেই নেখেলে দেখোন, আধাতে পলাইছে। কোনোবা নিৰ্বাচন খেলা মানুহৰ কথা কওক, আধাতে খুলি হাফ টাইমতে জাৰ্চি চাৰ্চি খুলি গুচি যোৱা মানুহজনৰ কথা কিয় কওক? এতিয়া নিৰ্বাচন হৈছে আৰম্ভ, নিৰ্বাচনত যিসকলে প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁলোকৰ নাম কওক। তেওঁতো কৈছে মই নেখেলোঁ বুলি, তেওঁ গম পাইছে যে কংগ্ৰেছে এইবাৰ নেতৃত্বত চৰকাৰ হ'ব, গতিকে জাৰ্চি টাৰ্চি তেওঁ ছাবচিটিউ বেঞ্চতো নবহিলে, তেওঁ গুচি গ'ল। এতিয়া কি কৰে নাজানো, তেওঁতো ঘোষণা কৰিছে নেখেলোঁ বুলি। কংগ্ৰেছ দলৰ গেৰাণ্টি সম্পন্ন চাকৰি পঞ্জীয়ন কাৰ্যসূচী। কংগ্ৰেছ দলে 5 লাখ চৰকাৰী চাকৰি আৰু 25 লাখ ব্যক্তিগত খণ্ডৰ চাকৰিৰ গেৰাণ্টি দিছে। আপুনি এতিয়াই আপোনাৰ চাকৰিৰ গেৰাণ্টি লাভ কৰিব পাৰে। আমাৰ চাকৰি পঞ্জীয়ন কাৰ্যসূচীত পঞ্জীয়ন কৰক। পঞ্জীয়ন কৰিবলৈ লগ অন কৰক www.congressor5guarantee.in। আপোনাৰ তথ্যসহ প্ৰপত্ৰখন পূৰণ কৰক আৰু দাখিল কৰক। আপোনাৰ
পঞ্জীয়ন আইডিৰ সৈতে আপুনি এটা SMS প্ৰাপ্ত কৰিব। অভিনন্দন, আপুনি পঞ্জীভুক্ত হৈছে। আপোনাৰ আইডিটো হজত নেৰাখক। নিৰ্বাচনত জয়লাভ কৰাৰ পাছত কংগ্ৰেছ দলে অগ্ৰাধিকাৰ ভিত্তিত আপোনাক এটা চাকৰি দিয়াৰ গ্ৰেণ্টি দিছে। কংগ্ৰেছক ভোট দিয়ক। মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভাৰ, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।